So hello friends, স্বাগতম জনাইছো আপোনালোকৰ ইউটিউব চেনেল অসম ড্ৰাইভিং স্কুলত। So friends, মই যে আপোনালোকক কম কি আপোনালোকে ভিলত মানে অসত আপুনি গাড়ী কেনেকৈ উঠাব, পাহাৰত গাড়ী কেনেকৈ চলাব, পাহাৰত কেনেকৈ গাড়ী উঠাব লাগে। তো এইটো ভিডিঅ'ত মই আজি আপোনালোকক কম। ইয়াৰে নেক্সট ভিডিঅ'ত আপোনালোকক মানে ইয়াৰ পিছত মই আপোনালোকক এটা বেলেগ ভিডিঅ'ত বনাই দিম কি আপুনি ডাউন হিল মানে তললৈ কেনেকৈ নামিব। তো দুটাতে বেলেগ বেলেগ কাম কৰিব লাগে, দুটাত বেলেগ বেলেগ গুৰুত্ব দিব লাগে। তো এইখিনি জানিবলৈ হ'লে প্লিজ এই ভিডিঅ'টো একদম শেষলৈকে চাই দিব। যদি ভিডিঅ'টো ভাল লাগে এটা লাইক কৰি দিব, আপোনাৰ এটা লাইকে মোক এটা নেক্সট ভিডিঅ' বনাবলৈ উৎসাহ দিয়ে। তো বলক বহুত বেছি পলম নকৰি আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। তো ফ্ৰেণ্ড চাওক, আপুনি যেতিয়া পাহাৰত গাড়ী চলায় তো ফাৰ্ষ্ট কথা আপুনি যেতিয়া প্ৰথমবাৰ বা যেতিয়া যেনেকৈ যায়, যেতিয়া প্ৰথমবাৰ দ্বিতীয়বাৰ তৃতীয় সেইবিলাক কোনো কথা নাই। আপুনি যেতিয়াই পাহাৰত গাড়ী চলায় বা পাহাৰত গাড়ী উঠায় তো তেতিয়া আপুনি ফাৰ্ষ্ট আপুনি কৰিব লাগে আপোনাৰ সম্পূৰ্ণ ধ্যান, সম্পূৰ্ণ মনোযোগ আপুনি গাড়ীখনত গাড়ী চলোৱাৰ ওপৰত দিব লাগিব। আপুনি কোনো ধৰণৰ বেলেগ কাৰণত বেলেগত আপুনি মনোযোগ দিব নোৱাৰে। আপুনি মাথো আপুনি মনোযোগ দিব লাগিব গাড়ীখনৰ ওপৰত, গাড়ীখন চলোৱাৰ ওপৰত। ফাৰ্ষ্ট কাম এইটো। দ্বিতীয় কাম হৈছে আপুনি আপোনাৰ লগত যিবিলাক মানুহ থাকিব তো তেখেতসকলক কৈ থ'ব বহুত বেছি লাগাতকৈ ডিষ্টাৰ্ব নকৰিব মোক। বা আপুনিও যদি কিবা বেলেগ কাৰণত ধৰক আপোনাৰ বহুত বেছি জ্বৰত আপুনি চাউণ্ড ছিষ্টেম মানে গান বজাই থৈছে, বেলেগ কিবা কাৰণত গাড়ী এটা শব্দ উঠিছে তাৰ কাৰণে আপুনি ডিষ্টাৰ্ব হৈছে, সকলোবিলাক মনত ৰাখিব। আপুনি আপোনাৰ ফ্ৰেণ্ডকো কৈ দিব, যিনি থাকে লগত কৈ দিব বহুত বেছি ডিষ্টাৰ্ব নকৰিবি, অলপ সাৱধানে যাবি বা মোক অলপ বেছি ডিষ্টাৰ্ব নকৰিবি। যেনেকৈ আপোনাৰ ফ্ৰেণ্ড হয় আপুনি যেনেকৈ কথা পাতে তেখেতৰ লগত তো তেনেকৈ আপোনাৰ লগত কৈ থ'ব যাতে মোক বেছি ডিষ্টাৰ্ব নকৰোঁ বা বহুত বেছি কথা কৈ আপোনাক ডিষ্টাৰ্ব নকৰোঁ। তো এইখিনি তো এইটো কথা মনত ৰাখিব। আপুনি এই দুটা গম পালে তো আপুনি নেক্সট কৰিব লাগিব মানে তিনি নম্বৰত কৰিব। আপুনি যেতিয়াই গাড়ী চলায় পাহাৰত তো আপুনি সম্পূৰ্ণ আপুনি এটা কাম কৰিব। আপুনি ধৰক আপুনি পাহাৰত উঠি আছে, উঠাৰ সময়ত আপুনি আপোনাৰ ৰাস্তা যিটো লেন আছে তো আপুনি লেন চেঞ্জ কেতিয়াও নকৰিব। যেতিয়ালৈকে আপোনাৰ প্ৰয়োজন নহয় তেতিয়ালৈকে লেন চেঞ্জ নকৰিব। আৰু যিবিলাক টাৰ্ণিং আছে প্ৰতিটো টাৰ্ণিঙত হৰ্ণ বজাব। লগতে আপুনি আপোনাৰ যোনটো ছাইড হয়, আপোনাৰ যিটো ছাইডে আপোনাৰ ছাইডত আপুনি টাৰ্ণিং ল'ব, টাৰ্ণিং লোৱাৰ সময়ত ৰং ছাইডত গুচি নাযাব। সেইটো একেবাৰে বহুত বেছি ৰিস্ক হয়। তো এইটো কাম নকৰিব আপুনি কেতিয়াও। আপুনি যেতিয়াই টাৰ্ণিং লয়, টাৰ্ণিং ল'লে আপোনাৰ ছাইডত টাৰ্ণিং ল'ব আৰু আপুনি ধুনীয়াকৈ চাই গৈ থাকিব। আপুনি ৰং ছাইডত নাযাব। পাৰালৈকে গাড়ীক অভাৰটেক নকৰিব যেতিয়ালৈকে গাড়ী অভাৰটেক কৰিবলৈ প্ৰয়োজন নহয়। বা আপুনি আপোনাৰ গাড়ী আগৰ গাড়ীখনে আপোনাক যেতিয়ালৈকে ছিগনেল নিদিয়ে আপুনি এই ৰাস্তাটোৰে অকস্মাত অভাৰটেক কৰি নিদিব। আপোনাক যদি আগৰ গাড়ীখনে কয় বোলে আপুনি যাব পাৰে তো আপুনি ছাইডেৰে ধুনীয়াকৈ অভাৰটেক কৰি গুচি যাব। কিন্তু এই ৰাস্তা আপোনাৰ নৰ্মেল ৰাস্তা আৰু পাহাৰৰ ৰাস্তা বহুত বেছি পাৰ্থক্য থাকে। তো আপুনি সকলোখিনি জানে কেনেকুৱা ধৰণৰ কিমান ৰিস্ক হ'ব পাৰে। তো সেইটো কথা আপুনি সদায় মনত ৰাখিব। তো এতিয়ালৈকে আপুনি এইখিনি কথা বুজি পালে। আৰু কেইটামান আছে তো সেইকেইটা মই আপোনালোকক কৈ দিছোঁ। চাওক, আপোনালোকে যেতিয়া পাহাৰত গাড়ী চলাব পাৰালৈকে আপুনি কি কৰিব, আপোনাৰ গাড়ী মেক্সিমামৰ পৰা মেক্সিমাম যিখিনি গিয়াৰৰ প্ৰয়োজন হয় সেইখিনি গিয়াৰ ব্যৱহাৰ কৰিব। আৰু গাড়ীখন এইটো মনত ৰাখিব যাতে আপোনাৰ গাড়ীখন পাহাৰত উঠি থকা সময়ত বন্ধ নহয় কেতিয়াও। কিয়নো বন্ধ হ'লে কেতিয়াবা যদি আপুনি অলপ নতুন হান হয় তো তেতিয়া আপোনাৰ বহুত বেছি আপোনাৰ গাড়ীখনো কষ্ট পাব। লগতে আপোনাৰ বহুত আপুনি নাৰ্ভাছো হৈ যাব পাৰে, লাহে লাহে গাড়ীখন নামি আহিব পাৰে। এইটো কথা সদায় মনত ৰাখিব। আৰু উঠি থকা সময়ত যেতিয়া আপুনি উঠি থাকিব আপুনি কিবা কাৰণত যিকোনো কাৰণতে হওক আপুনি ৰখিব যদি লাগে বা আপোনাৰ আগতো যদি গাড়ী ৰখিছে তো তেতিয়া আপুনি কি কৰিব না, আগৰ গাড়ীখনৰ পৰা এটা ধুনীয়া দূৰত্ব ৰাখিব যাতে সেই গাড়ীখন পিছুৱাই আহিব পাৰে, যাতে পিছুৱাই আহিলে আপোনাৰ গাড়ীত নালাগে। কিয়নো যদি সেইখন গাড়ীত নতুন ড্ৰাইভাৰ এজন আছে বা তেওঁ ভালদৰে এক্সপাৰ্ট নহয় পাহাৰত উঠাবৰ বাবে, ভিলত গাড়ী উঠাবৰ বাবে ৰাখি দিয়াৰ পিছত তো যদি এক্সপাৰ্ট নহয় আপোনাৰ সেইখন গাড়ী নামি আহিব। তো নামি অহাৰ পৰা আপুনি বাচিবলৈ হ'লে আপুনি ধুনীয়াকৈ এটা ডিষ্টেঞ্চ মেইনটেইন কৰি ৰাখিব যাতে সেইখন গাড়ী যিখিনি নামি আহিলেও আপোনাৰ গাড়ীত লাগিব নোৱাৰে। তো এইখিনি সদায় মনত ৰাখিব। গাড়ী আপুনি দূৰত ৰাখিব আৰু আপোনাৰ গাড়ীখন পাৰালৈকে গাড়ী পাহাৰত উঠি থকা সময়ত কেতিয়াও বন্ধ হ'ব নিদিব। আৰু যেতিয়া ৰাখিব লাগে তো তেতিয়া হেণ্ড ব্ৰেক সদায় ব্যৱহাৰ কৰিব। পাহাৰত উঠাৰ সময়ত সদায় হেণ্ড ব্ৰেক ব্যৱহাৰ কৰিব। লগতে আপুনি গিয়াৰটো ওলোটাকৈ চেঞ্জ কৰিব। যদি আপুনি উঠি আছে তো আপুনি আগৰ ফৰৱাৰ্ড গিয়াৰ এটা লগাই থ'ব, যদি নামি আছে তো বেক গিয়াৰ এটা লগাই থ'ব। তো নমাটো আপোনাৰ নেক্সট ভিডিঅ' এটাত মই কম, বেলেগ ভিডিঅ' এটাত আপোনালোক বনাই দিম। যদি বনাই দিব লাগে কমেণ্ট কৰি ক'ব। যদি এই ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো এটা লাইক কৰি দিব যদি এতিয়ালৈকে লাইক কৰা নাই। তো যদি এইখিনিলৈকে বুজি পালে তো শেষত মই আপোনালোকক আৰু এটা এক্সট্ৰা টিপছ দিব বিচাৰোঁ। তো সেইটো হৈছে চাওক, আপোনালোকে যেতিয়া পাহাৰত গাড়ী চলায়, পাহাৰত যেতিয়া উঠিব লাগে তো উঠিলে কি হয় আপুনি ধুনীয়া ধুনীয়া প্ৰাকৃতিক দৃশ্য দেখা পায়, ধুনীয়া দেখা পায়। তো আপুনি সেইবিলাক এভইড কৰিব লাগে, সেইবিলাকত চাব নোৱাৰে, সেইবিলাক চাই আপুনি যাব নোৱাৰে। কিয়নো যদি আপুনি সেইবিলাকত মনোযোগ দিয়ে তো আপোনাৰ গাড়ীৰ পৰা মনোযোগটো নোহোৱা হৈ যাব। তো মই প্ৰথমতে কৈছোঁ গাড়ীত মনোযোগ দিয়ক।
তো আপুনি এইটো কাম কৰিব নোৱাৰে আপুনি চাই যাব নোৱাৰে বা কি ধুনীয়া কেনেকৈ চাই আপুনি যাব নোৱাৰে তো সেইবিলাক ভুল কেতিয়াও নকৰিব আপোনাৰ জীৱন আপোনাৰ হাতত থাকিব পাহাৰত গাড়ী উঠালে আপোনাৰ লগত যিবিলাক মানুহ থাকিব তেখেতসকলৰ জীৱন আপোনাৰ হাতত থাকিব তো এইখিনি কথা ভালদৰে মনোযোগ দি ভালদৰে শুনি ভালদৰে সাৱধান হৈ গাড়ী চলাব তো এতিয়া হয়তো নিশ্চয় আপুনি কথাখিনি ভালদৰে বুজি পালে আশা কৰোঁ আপোনালোকৰ মনত কোনো ধৰণৰ প্ৰশ্ন নাই যদি প্ৰশ্ন আছে কমেণ্ট বক্স আপোনালোকৰ বাবে আপোনালোকে তলত কমেণ্ট কৰক মই আপোনালোকক তাৰ উত্তৰ নিশ্চয় দিম তো বাছ আজিলৈ মানে লগ পাম পুনৰ এটা নেক্সট ভিডিঅ'ত তেতিয়ালৈকে বাই বাই